আমাৰ বেহুৱা ৰেডি হৈ গ'ল তিনিটা মানে তিনিখন কলপাতত বান্ধি পেলাই থৈ দিছে আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনাইছোঁ আজি ঘৰতে বনাইছিলোঁ বেহুৱা গতিকে আমি কেনেকৈ বেহুৱা বনালোঁ আজি গোটেইখিনি আপোনালোকক দেখুৱাম আজি ৰাতিপুৱা গৈছিলোঁ সৰিয়হ পেৰিবলৈ আৰু সৰিয়হ পেৰি পেলাই সৰিয়হ তেল আনিলোঁ আৰু লগতে সেইখিনি বেহুৱা বনাবলৈ লৈ আহিছিলোঁ প্ৰথমতে যোনখিনি মানে সৰিয়হ বেহৰ কাৰণে ৰাখি থৈছিলোঁ সেইখিনিক চৰিয়া এটাতে লৈ নিমখ আৰু কলাখাৰ দি এনেকৈ খান্দিলে সানাৰ পিছত এনেকৈ কলপাতত মানে থৈ পেলাই লাডু বনাই বনাই বান্ধি থ'ব এয়া মায়ে বনাই আছে আৰু এয়া বনাই পেলাই হৈ গ'ল এতিয়া কলপাতত থৈ পেলাই কলপাতটো এনেকৈ মেৰিয়াই পেলাই বান্ধি থ'ব আৰু এইখিনি মানে আজি খাব নোৱাৰি দুদিন বা তিনিদিনৰ পিছতহে খাব পৰা যাব দুটা বনাই পেলাই বান্ধি ৰেডি হৈ গ'ল আৰু এইটো মানে মাজে মাজে ৰ'দত ৰ'দত দি থাকিব লাগে নহ'লে ইয়াত মানে বেয়া হৈ যোৱাৰ এটা চাঞ্চ থাকে আর মানে প্রথম দেখি ঘরতে বনাই আজির ভিডিওটি ইমানে যদি আপোনালোকৰ ভিডিওটি চাই ভাল লাগেছে তে কমেন্ট করে দিব আর শেয়ার করবলে নাপাহৰিব ধন্যবাদ আমাৰ বেহুৱা ৰেডি হৈ গ'ল তিনিটা মানে তিনিখন কলপাতত বান্ধি পেলাই থৈ দিছে